বগাকৈ বগৰী বহলাই বহিছে বুলুকাত পিয়ৰি বেলা। কাঞ্চনে জুবিন গাৰ্গক বৰ ভাল পায়। সি জুবিন দাৰ গান শুনিও ভাল পায়, গায়ো ভাল পায়। সি জুবিন গাৰ্গক লগ কৰিবলৈ খুব ইচ্ছা কৰে। এদিন কাঞ্চনে তাৰ লগৰ পিয়াঞ্চি আৰু প্ৰাৰ্থনাৰ লগত কথা পাতি আছিল। কাঞ্চনে ক'লে, যদি মই জুবিন মামাক লগ পালোহেঁতেন কিমান ভাল লাগিলহেঁতেন ন? পিয়াঞ্চিয়ে ক'লে, জুবিন মামাক ময়ো ভাল পাওঁ। মোৰো জুবিন মামাক লগ কৰিবলৈ কিমান যে মন যায়। জুবিন মামাৰ গানবিলাক শুনি যে বহুত ভাল লাগে। প্ৰাৰ্থনাই ক'লে, আমি ডাঙৰ হৈ জুবিন মামাক লগ কৰিম দেই। এনেকৈ কথা পাতি সিহঁত ঘৰলৈ গ'লগৈ। এদিনাখনৰ কথা, কাঞ্চনহঁতৰ গাঁৱলৈ জুবিন গাৰ্গ আহিছিল। ইছুজু গাড়ীখনত উঠি জুবিন গাৰ্গ আহি কাঞ্চনহঁতৰ গাঁও পালেহি। জুবিন দা গাড়ীৰ পৰা নামিল। পিছফালে দুজন বডিগাৰ্ড আৰু ইছুজু গাড়ীখন পিছফালে আছিল। জুবিন দাই কাৰোবাৰ লগত কথাও পাতি আছিল ফোনত। তেওঁ কাঞ্চনহঁতৰ গাঁওখন ইফালে সিফালে চালে। তেওঁক চাবলৈ বহুত মানুহ আহিছিল। কথাটো গম পাই কাঞ্চন দৌৰি দৌৰি গ'ল জুবিন গাৰ্গক চাবলৈ। দৌৰি দৌৰি কাঞ্চনে গৈ দেখিছে বহুত মানুহ, লগতে পুলিচো আহিছে। অলপ ওচৰলৈ গৈ কাঞ্চনে দেখিলে জুবিন দাই চকী এখনত বহি কাৰোবাৰ লগত ফোনত কথা পাতি আছিল। সি জুবিন দাৰ ওচৰলৈ গ'ল। তেতিয়া জুবিন দাই তাক সুধিলে, কোন তুমি? তোমাৰ নাম কি? তেতিয়া কাঞ্চনে ক'লে, মোৰ নাম কাঞ্চন। মই আপোনাৰ গান শুনো, আপোনাক বৰ ভাল পাওঁ। তেতিয়া জুবিন দাই সুধিলে, তুমি মোৰ গান গোৱানে? তেতিয়া কাঞ্চনে ক'লে, গাওঁ। তেতিয়া জুবিন দাই ক'লে, এটা গাই শুনোৱাচোন। তেতিয়া সি গান এটা গাই শুনাল। মায়া মায়া মাথো মায়া, তুমি জানো সঁচানে মৰমৰে মায়া, মায়া ভৰা দুচকুলৈ। জুবিন দাই তাক সুধিলে, তুমি মোৰ চিনেমা চাইছানে নাই? তেতিয়া কাঞ্চনে ক'লে, চাইছো। কি চিনেমা চাইছা? তেতিয়া সি ক'লে, কাঞ্চনজংঘা। সি তেতিয়া চিঞৰি চিঞৰি গাবলৈ ধৰিল, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, ময়ে কাঞ্চনজংঘা, ময়ে কাঞ্চনজংঘা, ময়ে কাঞ্চনজংঘা, ময়ে কাঞ্চনজংঘা, ময়ে কাঞ্চনজংঘা, ময়ে কাঞ্চনজংঘা। এনেকৈয়ে সি চিঞৰি চিঞৰি গাবলৈ ধৰিলে। তেতিয়া মাকে আহি তাৰ ওচৰ পালেহি আৰু এক চৰ মাৰি দিলে। এইটো মানে সপোনহে আছিলে। কিবা সপোন দেখিছিলা নি? শুন, মই কাম কৰি আছিলো, তুমি ইমান ডাঙৰ ডাঙৰকে চিঞৰিছিলা। কিবা সপোন দেখিছিলা নেকি? শুন। নাই, এনেই তুমি মিছাতে শুনা পালা, মই চিঞৰা নাছিলো নহয়। কাঞ্চনে তাৰ মাকৰ ওচৰত লাজ পালে। সি চিঞৰিছিলে, কিন্তু মাকৰ ওচৰত মিছাকৈ ক'লে। সি লাজে বিজে হাঁহি হাঁহি সেই সপোনটোৰ কথা ভাবি ভাবি মুখ ধুবলৈ গ'লগৈ। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। ধন্যবাদ।